হাতে হাতে লাঠি লৈ এদল মহিলা আন্ধাৰৰ মাজে মাজে টহল মহিলা মাজে মাজে বজাইছে হুইছে লাঠি টর্চ লাইট লৈ নিখাৰ আন্ধাৰত কৰিছে কি মহিলাসকলে নিখা ঘৰত শুই থকা সকলক অভয় পানী দি নিখাৰ প্ৰহৰী হৈছে এই মহিলাসকল আমি এটা ভিডিপি ডিউটি দি থাকো দুমাহ হৈ গল আমাৰ ইয়াতে সুৰৰ উৎপাদটো বেছি হৈ গৈছে দিনক দিনে মানে ড্ৰাগছৰ কাৰণে হৈছে আৰু ড্ৰাগছ সেৱনকাৰীবিলাকৰ মানে উৎপাদটো অলপ বেছি হৈ গৈছে ন সেইটোৰ কাৰণে সুৰৰ উৎপাদটো বেছি হৈছে ৰাতি ঘৰত আপোনাৰ গৰু মুৰ্গী মুৰ্গীও লৈ যায় মুৰ্গীৰ গঁৰাল মানে একেবাৰে খালী কৰি লৈ যায় এই দৃশ্য চামগুৰিৰ নিশা হ'লেই অঞ্চলটোত চুৰ ডকাইতৰ ৰূপত সক্ৰিয় হৈ পৰে এদল ড্ৰাগছ সেৱনকাৰী হাঁহ কুকুৰা গৰু ছাগলীৰ পৰা একো বস্তুৱে সাৰি নাযায় চুৰৰ হাতৰ পৰা সেই ঘৰৰ সম্পদ ৰক্ষা কৰিবলৈ এইদৰে নিশাৰ প্ৰহৰী হৈছে এই মহিলাসকল আৰক্ষী প্ৰশাসন আৰু চৰকাৰলৈ বিশেষ অনুৰোধ আমাৰ ইয়াতে ধৰ যিটো এইখিনিত আমাৰ ৰেল লাইন আছে সেই ৰেল লাইনত মানে সন্ধিয়াৰ পৰা মানে আপোনাৰ ড্ৰাগছৰ উৎপাদটো বেছি গোটেই ৰেল লাইনটো আপুনি এতিয়া গ'লেও মানে তাত পাব যে বহি বহি ড্ৰাগছ সেৱন কৰি থাকে এইটো অলপ মানে চকু দিয়ে চৰকাৰে আৰু দিনত ঘৰ সংসাৰ চম্ভালি নিশা দহ বজাৰ পৰা পুৱতি নিশা তিনি বজালৈকে গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰে এই মহিলা গাঁওৰক্ষী বাহিনী 25 জনীয়া দলটোত 2 এজন পুৰুষৰ বাদে সকলোখিনিয়ে হৈছে মহিলা পুৰুষক চাই থাকিলেও নহ'ব পুৰুষক চাই থাকিলেওতো আমাৰ নিজৰে ক্ষতি হয় সেইটোৰ কাৰণে আমি সকলো মহিলাই মানে একগোট হৈ পেলাই আমি এটা সিদ্ধান্ত ল'লোঁ যে ডিউটি মানে কষ্টই হওক লাগে সেইটোৰ কাৰণে মানে ভিডিপি ডিউটিটো আমি সকলোৱে মিলি পেলাই মানে দিয়াৰ ব্যৱস্থা কৰিছোঁ বিগত 3 মাহ ধৰি মৰণক শৰণ দি প্ৰতি নিশাই এই মহিলা গাঁওৰক্ষী বাহিনীয়ে অব্যাহত ৰাখিছে পহৰা পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট হাতে হাতে লাঠি লৈ এদল মহিলা আন্ধাৰৰ মাজে মাজে টহল মহিলা মাজে মাজে বজাইছে শুইছে লাঠি টৰ্চ লাইট লৈ নিশাৰ আন্ধাৰত কৰিছে কি মহিলাসকলে নিশা ঘৰত শুই থকা সকলক অভয় পানী দি নিশাৰ প্ৰহৰী হৈছে এই মহিলাসকল আমি এতিয়া ভিডিপি ডিউটি দি থাকো দুমাহ হৈ গল আমাৰ ইয়াতে চুৰৰ উৎপাদটো বেছি হৈ গৈছে দিনক দিনে মানে ড্ৰাগছৰ কাৰণে হৈছে আৰু ড্ৰাগছ সেৱনকাৰীবিলাকৰ মানে উৎপাদটো অলপ বেছি হৈ গৈছে ন সেইটোৰ কাৰণে চুৰৰ উৎপাদটো বেছি হৈছে ৰাতি ঘৰত আপোনাৰ গৰু মুৰ্গী মুৰ্গীও লৈ যায় মুৰ্গীৰ গঁৰাল মানে একেবাৰে খালী কৰি লৈ যায় এই দৃশ্য চামগুৰিৰ নিশা হ'লেই অঞ্চলটোত চুৰ ডকাইতৰ ৰূপত সক্ৰিয় হৈ পৰে এদল ড্ৰাগছ সেৱনকাৰী হাঁহ কুকুৰা গৰু ছাগলীৰ পৰা একো বস্তুৱে সাৰি নাযায় চুৰৰ হাতৰ পৰা সেই ঘৰৰ সম্পদ ৰক্ষা কৰিবলৈ এইদৰে নিশাৰ প্ৰহৰী হৈছে এই মহিলাসকল আৰক্ষী প্ৰশাসন আৰু চৰকাৰলৈ বিশেষ অনুৰোধ আমাৰ ইয়াতে ধৰ যিটো এইখিনিত আমাৰ ৰেল লাইন আছে সেই ৰেল লাইনত মানে সন্ধিয়াৰ পৰা মানে আপোনাৰ ড্ৰাগছৰ উৎপাদটো বেছি গোটেই ৰেল লাইনটো আপুনি এতিয়া গ'লেও মানে তাত পাব যে বহি বহি ড্ৰাগছ সেৱন কৰি থাকে এইটো অলপ মানে চকু দিয়ে চৰকাৰে আৰু দিনত ঘৰ সংসাৰ চম্ভালি নিশা দহ বজাৰ পৰা পুৱতি নিশা তিনি বজালৈকে গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰে এই মহিলা গাঁওৰক্ষী বাহিনী 25 জনীয়া দলটোত 2 এজন পুৰুষৰ বাদে সকলোখিনিয়ে হৈছে মহিলা পুৰুষক চাই থাকিলেও নহ'ব পুৰুষক চাই থাকিলেওতো আমাৰ নিজৰে ক্ষতি হয় সেইটোৰ কাৰণে আমি সকলো মহিলাই মানে একগোট হৈ পেলাই আমি এটা সিদ্ধান্ত ল'লোঁ যে ডিউটি মানে কষ্টই হওক লাগে সেইটোৰ কাৰণে মানে ভিডিপি ডিউটিটো আমি সকলোৱে মিলি পেলাই মানে দিয়াৰ ব্যৱস্থা কৰিছোঁ বিগত 3 মাহ ধৰি মৰণক শৰণ দি প্ৰতি নিশাই এই মহিলা গাঁওৰক্ষী বাহিনীয়ে অব্যাহত ৰাখিছে পহৰা পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ